মই নিজে ব্যৱহাৰ নকৰাকৈ একো বস্তু আপোনালোকৰ লগত শ্বেয়াৰ নকৰোঁ, কাৰণ যি এইটোকে স্কিন আৰু চুলিৰ কথা, গতিকে মোৰ যেনেকুৱা আপোনালোকৰো তেনেকুৱা এটা কথাই মানে মনত আহিছে যে আচলতে ভাল বস্তুৰ প্ৰতি আমি কেতিয়াও আকৰ্ষিতই নহয় চাগে। নমস্কাৰ মৰমৰ বন্ধু বান্ধৱীসকল, ডিম্পি ডায়েৰী চেনেলটিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আগৰ ভিডিঅ'সমূহ আপোনালোকে ইমান সুন্দৰকৈ আঁকোৱালি লৈছে তাৰ বাবে অশেষ ধন্যবাদ আপোনালোকক। আজি পুনৰ এটি নতুন বিষয়েৰে, গুৰুত্বপূৰ্ণ বিষয়েৰে আপোনালোকলৈ এটি নতুন ভিডিঅ' লৈ আহিছোঁ। আজিৰ বিষয়টি হৈছে উভয়ৰে হোৱা এটি সমস্যাৰ বিষয়। পুৰুষ মহিলা লগতে ছোৱালী প্ৰত্যেকেই এই সমস্যাৰ সন্মুখীন কম বেছি পৰিমাণে হয়। আমাৰ মুখত পিম্পলছ ওলায়, সেইটো নেচাৰেল, কম বেছি পৰিমাণে, কাৰোবাৰ বেছিকৈ ওলায়, কাৰোবাৰ কমকৈ ওলায়, সেইটো বিভিন্ন কাৰণত হ'ব পাৰে। গতিকে এতিয়া কথাটো হৈছে পিম্পলছ ওলাই যোৱাৰ পিছত আমাৰ মুখত কিছুমান দাগ ৰৈ যায়। সেই দাগবোৰ আচলতে খেদাবলৈ বা দাগবোৰ নাইকিয়া কৰিবলৈ আমি বিভিন্ন বস্তু মুখত লগাওঁ। যিয়ে যি কয়, যি উপদেশ দিয়ে, সেইটোৱে আমি লগাওঁ। তাৰ ফলত আমাৰ বহু সংখ্যকৰে ভালতকৈ আচলতে স্কিনটো বেয়া হোৱা দেখা যায়। যিহেতুকে মই নিজেও ভুক্তভোগী আছিলোঁ, এটা সময়ত মোৰ মুখত যথেষ্ট পিম্পলছ ওলাইছিলে, লগতে দাগবোৰো আছিলে। এতিয়া যথেষ্ট কমিছে বা নাই বুলিবই পাৰি, গতিকে সেয়ে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আচলতে এনেকুৱা নহয় যে মই আজি যিটো বস্তু বা যিটো ৰেমেডি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম সেইটোতে কমিব। মই অকল এটাই ইউজ কৰা নাই, বিভিন্ন ধৰণে ইউজ কৰিছোঁ বেলেগ বেলেগ। তাৰ ভিতৰত এইটো লগাই পেলাইও মই যথেষ্ট সুফল পাইছোঁ, সেয়ে ভাবিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। গোটেইখিনি বস্তুৱে আচলতে নেচাৰেল বস্তু হয়, কোনো ছাইড এফেক্ট নাই এইখিনি বস্তুত। প্ৰতিটো বস্তু অকল যে দাগটো নাইকিয়া হ'ব তেনেকুৱা নহয়, ইয়াৰ ফলত আপোনালোকৰ পিম্পলছবোৰো নাইকিয়া হ'ব বা ওলোৱা কমিব। গতিকে আজি আপোনালোকৰ লগত মই কি কি বস্তু ব্যৱহাৰ কৰোঁ সেয়া শ্বেয়াৰ কৰিবলৈ লৈছোঁ। আজিৰ ব্যক্তিৰ বাবে প্ৰয়োজনীয় বস্তুকেইপদ মই আপোনালোকক দেখুৱাবলৈ লৈছোঁ। তেনে সাধাৰণ যেন লাগিব পাৰে আপোনালোকৰ মনত, কিন্তু আচলতে যদি এইখিনি লগায় আপোনালোকে এসপ্তাহৰ ভিতৰতে ৰিজাল্ট পাব আৰু মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আহকচোন দেখুৱাই লওঁ কি কি বস্তুনো আজি মই মুখত লগাম। আহক, ব্যক্তিৰ বাবে প্ৰয়োজনীয় বস্তুকেইপদ হ'ল, এয়া হৈছে নহৰু, এয়া হৈছে এল'ভেৰা আৰু এয়া হৈছে মহানিম পাত। এইটো হৈছে ঘৰুৱা এল'ভেৰা, আপোনালোকে ইচ্ছা কৰিলে পতঞ্জলী নাইবা বেলেগ ব্ৰেণ্ডৰ এল'ভেৰাও ল'ব পাৰে। এই গোটেইখিনি বস্তুৱে আমাৰ ছালৰ বাবে বা চুলিৰ বাবে বা দেহৰ বাবে উপকাৰী বস্তু আৰু সকলোৱে অতি সহজতে ঘৰতে পোৱা বস্তু। নহৰু, নহৰুটোৰ উপকাৰিতা আমি প্ৰায় সংখ্যকেই জানোঁ। আমাৰ যে অকল স্কিনৰ বাবে বা চুলিৰ বাবে নহৰু ভাল তেনেকুৱা নহয়, এইটো আমাৰ পেটৰ বাবেও খুবেই ভাল, বহু বেমাৰ নিৰাময় কৰে আচলতে নহৰুৱে। খালী পেটত যদি আমি নহৰু খাওঁ তেন্তে এচিডিটি নাইবা ডায়েবেটিক্স লোকেও আচলতে নহৰু খোৱা দেখা যায়, গতিকে খুবেই ভাল নহৰু আমাৰ পেটৰ বাবে। ঠিক তেনেকৈ স্কিনৰ বাবে নহৰু কেনেকৈ ভাল, নহৰু হৈছে এণ্টিছেপ্টিক, গতিকে ই বেক্টেৰিয়াসমূহ ধ্বংস কৰাত সহায় কৰে, গতিকে সেইবাবে নহৰু স্কিনৰ বাবে যথেষ্ট ভাল। আৰু নেক্সট তাৰপিছত হৈছে এল'ভেৰা, এল'ভেৰাই আমাৰ স্কিনটো স্মুথ কৰাত সহায় কৰিব, লগতে গ্ল' আনিব মুখত, আৰু আমাৰ যিবোৰ পিম্পলছৰ দাগ থাকিব সেইবোৰ ৰিমুভ কৰাটো যথেষ্ট সহায় কৰিব। তাৰপিছত আহিছে মহানিমৰ পাত, মহানিমৰ পাতৰ উপকাৰিতা যথেষ্ট বেছি। মহানিম পাতৰ উপকাৰিতা আজি বুলি নহয়, আগৰ পৰা ককা আইতাৰ দিনৰ পৰা, যেতিয়া আমাৰ খামুচি ওলাইছিল আগতে তেতিয়া মহানিমৰ পাত উতলাই পেলাই গা ধুৱাইছিল সপ্তাহত এবাৰ দুবাৰ, তেনেকৈয়ে নাইকিয়া হৈছিল। আজিকালি আমি ডক্টৰৰ ওচৰত যাওঁ, আইতাহঁতে তেনেকৈয়ে মহানিমৰ পাতেৰে গা ধুৱাইছিল, আৰু সৰুতেও যেতিয়া সৰু বাচ্চাবোৰৰ গুটি গুটি উঠে গাত নাইবা চুলিত তেতিয়া মহানিমৰ পাতেৰে গা ধুৱাইছিল, তেনেকৈয়ে সুফল পোৱা গৈছিল। এতিয়াও যদি আপোনালোকে যথেষ্ট খামুচিৰ সন্মুখীন হয় তেতিয়া মহানিমৰ পাত উতলাই পেলাই সেই পানীৰে গা ধুলে যথেষ্ট সুফল পাব। ঠিক তেনেকুৱাকৈ মহানিমৰ পাতে বেক্টেৰিয়াসমূহ ধ্বংস কৰে, যিহেতুকে আমাৰ মুখত পিম্পলছ বা গুটি উঠা বেক্টেৰিয়াৰ বাবে হয়। অৱশ্যে কিছু সংখ্যকৰ
আভ্যন্তরীণ কিছু কারণৰ বাবেও পিম্পলস বা গুটি উঠা দেখা যায়। অকল যে বাহ্যিক কারণতে যে পিম্পলস হব তেনে কথা নহয়, সেয়েহে আমি পানি যথেষ্ট পরিমাণে খাব লাগে। পানি ছাল আৰু চুলিৰ বাবে খুবেই উপকাৰী। তেতিয়া পানি যদি আপুনি ঘনাই খায়, বেছিকৈ খায়, তেন্তে স্কিন আৰু চুলিৰ প্ৰব্লেমবোৰৰ পৰা আপোনালোকে যথেষ্ট সকাহ পাব। এতিয়া মই এইখিনি পেষ্ট কৰি পেলাই মুখত লগাই আপোনালোকক দেখুৱাম। এইখিনি মোৰ পেষ্ট বনাই হৈ গ'ল, এতিয়া মুখত লগাই আপোনালোকক দেখুৱাই আছোঁ। এতিয়া মই এইখিনি লগাম মুখত, আপোনালোকেও লগাই চাব আৰু ৰিজাল্ট কেনেকুৱা পায় মোক জনাবলৈ নাপাহৰিব। খুব ভাল ৰিজাল্ট পাব, যিহেতুকে মই নিজে সুফল পাইছোঁ। আৰু আপোনালোকক মই কৈছোঁৱে, মই নিজে ব্যৱহাৰ নকৰাকৈ একো বস্তু আপোনালোকৰ লগত শ্বেয়াৰ নকৰোঁ, কাৰণ যিহেতুকে স্কিন আৰু চুলিৰ কথা, গতিকে মোৰ যেনেকুৱা আপোনালোকৰো তেনেকুৱা, গতিকে মই বেয়া হোৱাটো নিবিচাৰোঁ কাৰো। গতিকে আপোনালোকে নিশ্চিন্ত মনে লগাই চাব পাৰে, সুফল নিশ্চিত। আচলতে মুখখনত যেতিয়া পিম্পলস গুটি উঠা নাইবা পিম্পলস হৈ যোৱাৰ পিছত দাগ ৰৈ যায়, কিমান অশান্তি লাগে সেয়া আচলতে মই অনুভৱ কৰিব পাৰোঁ। গতিকে সেইবাবেই মই আচলতে এই এনেধৰণৰ ভিডিঅ'সমূহ শ্বেয়াৰ কৰি আছোঁ। আৰু আপোনালোকক মই কৈছোঁৱেই যে এটা ৰেমেডিৰে মই সুফল পোৱা নাই, দুটা তিনিটা ইউজ কৰিছোঁ, তাৰপিছত যিকেইটা মই উপকাৰ হোৱা বুলি ভাবিছোঁ সেইকেইটা আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিছোঁ। এনেকৈ আপোনালোকে মুখত লগাই কাম কৰিব পাৰে, যি ঘৰৰ কাম আছে 10-15 মিনিট ৰাখি পেলাই ধুই দিব, নিশ্চয় সুফল পাব। আৰু ভিডিঅ'টি কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। যদিহে অলপ হ'লেও উপকৃত হৈছে তেন্তে আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব পাৰে। লগতে আপুনি যদি মোৰ চেনেলত নতুন তেন্তে চেনেলটি ছাবস্ক্ৰাইব কৰিব, লগতে ওচৰতে থকা বেল বাটনটি হিট কৰি দিব, তেতিয়া মই বনোৱা প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পোনপ্ৰথমতে পাব। আজিলৈ ইমানতে এৰিলোঁ, পুনৰ এটি নতুন ভিডিঅ'ৰে লগ পোৱাৰ আশাৰে। আৰু এটা কথা আপোনালোকক কৈ থওঁ, আচলতে লক্ষ্য কৰিছোঁ বা বহুদিন হ'ল ভিডিঅ' বনোৱা, চাওঁ বেলেগৰ ভিডিঅ', গতিকে এটা কথাই মানে মনত আহিছে যে আচলতে ভাল বস্তুৰ প্ৰতি আমি কেতিয়াও আকৰ্ষিতই নহয় চাগে। যিবোৰ ৰুচিয়া ভিডিঅ' সেইবোৰত হাজাৰ হাজাৰ লাইক, হাজাৰ হাজাৰ কমেণ্ট, কিন্তু ভাল ভিডিঅ' এটাত আমি লাইক কমেণ্ট বা ভিডিঅ'টি আমাৰ চাবলৈ ধৈৰ্য নাথাকে নহয় জানো। গতিকে আশা কৰিছোঁ ভিডিঅ'টি চাব, লগতে শ্বেয়াৰ কৰিব, অলপ হ'লেও উপকৃত আপোনালোক।